কার আপুনি চাই আছে লাইভ আওয়ার মই জয়ন্ত মাধব গোস্বামী কাজিরঙার নৈসর্গিক সৌন্দর্য উপভোগ করলে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী আজি পুয়ায় আরক্ষীর অতিথিশালার কাজিরঙার মিহিমুখত প্রথমে হাতি সাফারি করলে প্রধানমন্ত্রী মোদী প্রদ্যুম্নর পিঠিত উঠি কাজিরঙা পরিদর্শন করলে প্রধানমন্ত্রী মোদী ইয়ার পিছতে কহরা বনাঞ্চলত জীপ সাফারি করলে মোদী দুঘণ্টা ৩৫ মিনিট সময় কাজিরঙাত কটালে মোদী ৫:৪৫ প্রবেশ করে ৮:২০ কাজিরঙার উলাল মোদী আমি কাজিরঙার উলওয়ার দৃশ্য দেখাইছো লগতে ৫:৪৫ হাতি সাফারি করার দৃশ্য দেখাইছো মিহিমুখত হাতি সাফারি করে তারপরে এটাও জীপ সাফারি করে দুঘণ্টা ৩৫ মিনিট সময় ধরে কাজিরঙার সময় কটালে প্রধানমন্ত্রী নরেন্দ্র মোদী হাতি আর জীপ সাফারি করে মিহিমুখত পোহনীয়া হাতির গা ধুয়া স্থানও পরিদর্শন করলে প্রধানমন্ত্রীগী পিলখানাত হাতি কলু খুয়ালে মোদী কটকটিয়া নিরাপত্তার মাজতে পুয়ায় কাজিরঙার প্রাকৃতিক সৌন্দর্য উপভোগ করলে দেশের প্রধানমন্ত্রীগী প্রদ্যুম্নর পিঠিত উঠি কাজিরঙা পরিদর্শন করলে মোদী প্রদ্যুম্নক সঙ্গ দিলে কাজিরঙার আন এটা সুঠাম হাতি পবনেও প্রধানমন্ত্রীগী কাজিরঙার বিগ ৫ চারিটা জন্তু প্রত্যক্ষ করে হাতি গড় দল হরিণ আর বনরিয়া মহ কাশরপরাই দেখিলে প্রধানমন্ত্রী ঢেকিয়াপতিয়া বাঘ দেখার পর বঞ্চিত হল মোদী দুঘণ্টা ৩৫ মিনিট সময় ধরে কাজিরঙাত সময় অতিবাহিত করলে প্রধানমন্ত্রী দুঘণ্টা ৩৫ মিনিট জোড়া এক দীর্ঘ সময় কাজিরঙার নৈসর্গিক শোভা উপভোগ করলে হাতি সাফারি করলে প্রদ্যুম্নর পিঠিত উঠি প্রদ্যুম্ন হল কাজিরঙার আটাইতকৈ বলবান তথা শক্তিবান হাতি আর এই প্রদ্যুম্নর পিঠিত উঠিয়েই ইয়ার পূর্বে দেশের রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে কাজিরঙা ভ্রমণ করেছিল কটকটিয়া নিরাপত্তার মাজত পুয়াই কাজিরঙার প্রাকৃতিক সৌন্দর্য উপভোগ করলে আর বিশেষ আমি উল্লেখ করেছো যে বিগ ৫ কাজিরঙার অন্যতম আকর্ষণ এই বিগ ৫ ভিতর চারিটা জন্তু প্রত্যক্ষ করলে হাতি গড় দল হরিণ আর বনরিয়া মহ কাশরপরাই প্রত্যক্ষ করলে প্রধানমন্ত্রী কিন্তু ঢেকিয়াপতিয়া বাঘ দেখার পর বঞ্চিত হল মোদী দুঘণ্টা ৩৫ মিনিট কটাই ওলাই অহা দৃশ্য আমি দেখাইছো বর্তমান আরক্ষীর অতিথিশালত বিশ্রাম লৈছে আর ক্ষন্তেক সময় পিছতে উড়া মারিব ইটানগর অভিমুখে কাজিরঙার অস্থায়ী হেলিপেডত উপস্থিত হব প্রধানমন্ত্রী মোদী তারপর ইটানগর যাব ইটানগরত ৬খনক রাজ্যের কেবা হাজার কোটি টাকার অভিলাষী প্রকল্প উদ্বোধন করব আধারশিলা স্থাপন করব সেলাপাস মুক্তি করব ইটানগরেরপরাই প্রধানমন্ত্রীগী মোদীর ভ্রমণে কাজিরঙাক দিলে এক নতুন মাত্রা কাজিরঙাত আনিলে এক নতুন দিগন্ত মুহূর্তের ভিতরতে সোশিয়াল মিডিয়াত বিয়পি পড়ব প্রধানমন্ত্রীগীর কাজিরঙা ভ্রমণের এই দৃশ্য ইয়া পুয়া ৫:৪৫ দৃশ্য পবন আর প্রদ্যুম্ন প্রদ্যুম্নর পিঠিত উঠি কাজিরঙা হাতি সাফারি করলে মোদী সঙ্গ দিলে পবন নামের আন এটা সুঠাম হাতিয়ে আর তারপরে ১২খন জিপসি লৈ কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত প্রধানমন্ত্রী জিপ সাফারি করলে হাতি সাফারি জিপ সাফারি দুইটা মাধ্যমে সোয়াদ ললে প্রধানমন্ত্রীগী দুঘণ্টা ৩৫ মিনিট জোড়া সময় অল্প সময় নহয় দুঘণ্টা ৩৫ মিনিট জোড়া দীর্ঘ সময় ধরে কাজিরঙা ভ্রমণ করলে প্রধানমন্ত্রীগী প্রধানমন্ত্রীগীর এই কাজিরঙা সফরে গৌরব কাজিরঙা রাষ্ট্রীয় উদ্যানক এক অনন্য মাত্রা প্রদান করলে সমগ্র বিশ্ববাসীর দৃষ্টি আকর্ষণ করলে আজি দেশের প্রধানমন্ত্রীগী দেশের অন্যতম পর্যটন স্থান সমূহের উপর বিশেষভাবে গুরুত্ব প্রদান করেছে প্রধানমন্ত্রীগী লাক্ষাদ্বীপের কাজিরঙালে এক বিশেষ পরিক্রমা প্রধানমন্ত্রীগী লাক্ষাদ্বীপলে গৈ যে চমক সৃষ্টি করলে মোদী সমগ্র বিশ্ববাসীর সম্মুখত ঠিক তেনেদরে কাজিরঙা ভ্রমণেও আন এক চমক দিলে প্রধানমন্ত্রীগী ২০২৩ বর্ষ পর্যটন বর্ষত কাজিরঙাত পর্যটকের আগমনে অভিলেখ
সৃষ্টি কৰিছিল আৰু মোদীৰ আগমনৰ লগে লগে আগন্তুক পৰ্যটন বৰ্ষটো সেই অভিলেখ ভংগ কৰিব বুলি আশা কৰা হৈছে। আমি পুনৰ জনাইছো, বিগ ফাইভৰ চাৰিটা জন্তুৱে প্ৰত্যক্ষ কৰিলে মোদীয়ে অতি ওচৰৰ পৰা কাষৰ পৰা, বনৰীয়া মহ, হাতী, গঁড় আৰু দল হৰিণ, কিন্তু ঢেকীয়াপতীয়া বাঘ সবাতোকৈ ঘন জনবসতিপূৰ্ণ স্থান ঢেকীয়াপতীয়া বাঘৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, সেই ঢেকীয়াপতীয়া বাঘ এইবাৰ প্ৰায় সংখ্যক পৰ্যটকে প্ৰত্যক্ষ কৰিছে। অৱশ্যে আজি প্ৰধানমন্ত্ৰীগৰাকী বঞ্চিত হৈছে ঢেকীয়াপতীয়া বাঘ প্ৰত্যক্ষ কৰাৰ পৰা। হাতী চাফাৰী সামৰি জীপ চাফাৰী কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। গহৰা বনাঞ্চলত জীপ চাফাৰী কৰে মোদীয়ে। মিহিমুখ আৰু গহৰা বনাঞ্চলৰ দৃশ্য আৰু এই কাজিৰঙা সফৰ কৰাৰ পিছত তেওঁ ওলাই অহা দৃশ্য আমি দেখুৱাইছোঁ, তিনিটা দৃশ্য। সোমাজত হাতী চাফাৰী, সোঁফালে এয়া জীপ চাফাৰী দৃশ্য আৰু বাওঁফালে দুঘণ্টা 35 মিনিট সময় কাজিৰঙা সফৰ কৰি ওলাই অহা দৃশ্য প্ৰধানমন্ত্ৰীগৰাকী। এয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটাই কাজিৰঙা পৰিভ্ৰমণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আমি অসম গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভ্ৰমণসূচী দেখুৱালোঁ আপোনাক, আৰু তাৰ পিছৰে অন্যতম এক কাৰ্যসূচী হৈছে যোৰহাটৰ হোলোঙা পাৰ আৰু মেলেং মেটেলি পথাৰ। হোলোঙা পাৰত 12:10 তেওঁ উপস্থিত হ'ব। আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই জনাই আহিছে, এয়া আয়োজন দেখুৱাইছোঁ হোলোঙা পাৰলৈ এনেদৰে ধাৱমান হৈছে, এয়া লাখপতি বাইদেউ। 10,000 লাখপতি বাইদেউৰ উপস্থিতিত প্ৰধানমন্ত্ৰীগৰাকীয়ে বুকলেট বিতৰণ কৰিব। এয়া হোলোঙা পাৰ আৰু মেলেং মেটেলি পথাৰলৈ আহি আছে। 1,65,000 লোকৰ সমাগম হ'ব মেলেং মেটেলি পথাৰত, আৰু এই মেলেং মেটেলি পথাৰ অভিমুখে এইসকল লাখপতি বাইদেউ আহিছে। লগতে 40,000 আত্মসহায়ক গোটৰ মহিলায়ো অংশগ্ৰহণ কৰিব। এক উদলি মুদলি পৰিৱেশ, উথপথপ পৰিৱেশ, লাখপতি বাইদেউসকলৰ মুখত হাঁহি, এয়া আমি দেখুৱাইছোঁ মেলেং মেটেলি পথাৰ অভিমুখে 10,000 লাখপতি বাইদেউ আহিছে। এই লাখপতি বাইদেউৰ উপস্থিতিতে প্ৰধানমন্ত্ৰীগৰাকীয়ে বুকলেট বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব, বিশাল জনসভা সম্বোধন কৰিব মেলেং মেটেলি পথাৰত প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে কাজিৰঙাৰ পৰা যোৰহাটলৈ ৰাওনা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু কাজিৰঙাৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। আমি পুনৰ জনাইছোঁ, আজি পুৱাই আৰক্ষীৰ অতিথিশালাৰ পৰা কাজিৰঙাৰ মিহিমুখত প্ৰথমে হাতী চাফাৰী কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰদ্যুম্নৰ পিঠিত উঠি কাজিৰঙা পৰিদৰ্শন কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। ইয়াৰ পিছতে গহৰা বনাঞ্চলত জীপ চাফাৰী কৰিলে মোদীয়ে। 2:35 কাজিৰঙাত সময় অতিবাহিত কৰিলে মোদীয়ে। পুৱা 5:45 প্ৰৱেশ কৰি 8:20 কাজিৰঙাৰ পৰা ওলাল মোদী। হাতী আৰু জীপ চাফাৰী কৰি মিহিমুখত পোহনীয়া হাতীৰ গা ধোৱা স্থানো পৰিদৰ্শন কৰিলে মোদীয়ে। পিলখানাত হাতীক কলো খুৱালে মোদীয়ে। কটকটীয়া নিৰাপত্তাৰ মাজেৰে পুৱাই কাজিৰঙাৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিলে। প্ৰদ্যুম্নৰ পিঠিত উঠি কাজিৰঙা ভ্ৰমণ কৰিলে, হাতী চাফাৰী কৰিলে আৰু প্ৰদ্যুম্নক সংগ দিলে কাজিৰঙাৰ আন এটা সুঠাম হাতী পৱনে। এয়া কাজিৰঙাৰ ভ্ৰমণ, অসম গৌৰৱ কাজিৰঙাৰ ভ্ৰমণ সামৰি তেওঁ ইটানগৰলৈ যাব। ইটানগৰৰ পৰা তেওঁ আহিব যোৰহাটৰ হোলোঙা পাৰলৈ। হোলোঙা পাৰ আৰু মেলেং মেটালি পথাৰ এই মুহূৰ্তত উখল মাখল হৈ পৰিছে। তিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে আমি পুনৰবাৰ সংযুক্ত হৈছোঁ।
দিগন্ত ঐতিহাসিক ক্ষণৰ বাবে সকলে অপেক্ষা কৰিছে এক ঐতিহাসিক ক্ষণ মহেন্দ্ৰ ক্ষণৰ সাক্ষী হ'ব আজি সমগ্র ৰাজ্যবাসী অসমৰ জাতীয় বীৰ লাচিত বৰফুকনক আজি লৈ যোৱা হ'ব জগত সভালৈ কি প্ৰস্তুতি মডিক আদৰিবলে নিশ্চয়কৈ জয়ন্ত চাওক আমি পুৱাৰ ভাগৰ পৰা দেখুৱাই আছো হোলোঙাপাৰৰ পৰিৱেশ হোলোঙাপাৰৰ পৰিৱেশ বুলি ক'লে এই মুহূৰ্তত এক উদুলি মুদুলি পৰিৱেশ বুলি অৱগত কৰিব লাগিব এই মুহূৰ্তত মুদিময় পৰিৱেশ বুলি অৱগত কৰিব লাগিব এই মুহূৰ্তত সকলোৰে মুখত এটা হাঁহি লৈ আজি জাতীয় বীৰগৰাকীৰ যি আচলতে শৌৰ্য বীৰ্য সেই শৌৰ্য বীৰ্য আৰু ত্যাগক যেন সকলোৱে পুনৰবাৰ সোঁৱৰিছে সেই কথা আমি অৱগত কৰিব লাগিব ইতিমধ্যে মই গোটেই পৰিৱেশটো দেখুৱাই আছোঁ সন্মুখভাগৰ পৰিৱেশ দেখুৱাই আছোঁ বিভিন্নজন আহিছে আলহী অতিথি সকলো আহিছে লগতে আহিছে প্ৰধানমন্ত্ৰীক আদৰিবৰ বাবে যিসকল ব্যক্তিক দায়িত্ব দিয়া হৈছিল যিসকল পুৰোহিতক দায়িত্ব দিয়া হৈছিল যিসকল মহিলাক দায়িত্ব দিয়া হৈছিল সকলো আহিছে আৰু কিছু সময়ৰ পিছতে যিহেতু 12:05ৰ লগে লগে প্ৰধানমন্ত্ৰীয়ে এই স্থানত অৱতৰণ কৰিব ইয়াৰ যি স্থায়ী হেলিপেড সেই হেলিপেডত অৱতৰণ কৰিব আৰু তাৰ পিছতে প্ৰধানমন্ত্ৰীক মৃদংগৰ ধ্বনিৰ মাজত আগবঢ়াই লৈ অহা হ'ব যি স্থানত জাতীয় বীৰগৰাকী সমাধি কৰা হৈছিল বীৰজনাৰ মৈদামলৈ লৈ অহা হ'ব তাতেই তেওঁ জাতীয় বীৰজনাক প্ৰধানমন্ত্ৰীয়ে স্মৰণ কৰিব আৰু সোঁৱৰিব যে জাতীয় বীৰজনাৰ যি আচলতে ত্যাগ সেই ত্যাগক সোঁৱৰিব প্ৰধানমন্ত্ৰীয়ে আৰু তাতেই 10 বিশেষ পুৰোহিত থাকিব পুৰোহিতৰ মন্ত্ৰোচ্চাৰণৰ মাজতে প্ৰধানমন্ত্ৰীয়ে সকলোকে সোঁৱৰিব আৰু বিভিন্নজন আহিছে মই কেইগৰাকীমান বাইদেউক দেখিছোঁ আজি বিশেষ এটা দিন হৈ পৰিব যিহেতু জাতীয় বীৰগৰাকীক আজি বিশ্বসভাত জিলিকিব বুলি ক'লেও ভুল কোৱা নহয় প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব এই মুহূৰ্তত কেনেকুৱা লাগিছে এই স্থানত আপুনিও আহিছে ইয়াতে অনুষ্ঠান কৰিবলৈ আহিছে নে অতিথি হিচাপে অতিথি হিচাপে আহিছোঁ গৌৰৱবোধ কৰিছোঁ আমাক আমন্ত্ৰণ কৰিছিলে আমি কাকজান কলেজৰ শিক্ষক শিক্ষয়িত্ৰী আৰু আমাৰ অধ্যক্ষা মহোদয়ো এতিয়া আহি আছে আৰু আমি গৌৰৱবোধ কৰিছোঁ আমাৰ জাতীয় বীৰ লাচিত বৰফুকনৰ স্মৃতিত প্ৰধানমন্ত্ৰীয়ে আহি তেওঁৰ আৱক্ষ মূৰ্তি উন্মোচন কৰিব সেইটো আমাৰ কাৰণে অতি গৌৰৱৰ কথা কেনেকুৱা যিহেতু অত্যন্ত এটা ভাল লগা কথা সদায় অসমৰ যি আচলতে পাঠ্যপুথিৰ কিছু পৃষ্ঠাতহে জাতীয় বীৰজনাক আমি সামৰি ৰাখিছিলোঁ আজি বিশ্বসভালৈ যাব হয় আজি আমি কাকজান কলেজৰ পৰা প্ৰতি আমন্ত্ৰিত হৈ আহিছোঁ অনুষ্ঠানলৈ আমি বহুত আনন্দিত হৈছোঁ যিহেতু আমাৰ লাচিতৰ প্ৰতিমূৰ্তি আমাৰ জাতীয় বীৰ আমি অসমীয়া হিচাপে গৌৰৱবোধ কৰিছোঁ তেখেতক যাতে বিশ্বৰ মানচিত্ৰত জিলিকি উঠিব আমি সম্ভাষণ জনাইছোঁ যে আমি বহুত আনন্দিত হৈছোঁ আজি ইয়াৰ যাতে আমি ঐতিহাসিক মুহূৰ্তৰ এটা আমি সাক্ষী হ'বলৈ গৈ আছোঁ সেইকাৰণে কাক ধন্যবাদ দিব এই যিটো প্ৰক্ৰিয়া হ'লগৈ আমি আচলতে ভাবিব নোৱাৰা এটা পৰিৱেশ সূচনা হ'ল কাক গোটেই গোটেই অসমবাসীক লৈ আমাৰ সকলোৱে মিলি জুলি আমাৰ গোটেই সমাজ ব্যৱস্থাটো গোটেইখিনিকে আমাৰ অসমীয়া ৰাইজে এই অঞ্চলৰ ৰাইজে যথেষ্টখিনি কৰিছে তাৰ পৰা যিহেতু আমি ফোকাছত আনিছোঁ আমাৰ অসমীয়া অসমবাসীক হৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াৰ ফালৰ পৰা কি ক'ব বাইদেউ আপুনিও আহিছে অতিথি হিচাপে একে অনুভৱ আমিও কাকজান কলেজৰে হয় মই ইতিহাস বিভাগৰ সেইকাৰণে আমি বিশেষভাৱে আমি অসমৰঞ্জী সদায় পঢ়াই থাকোঁ গতিকে আজি এই মানে গুৰুত্বপূৰ্ণ ঐতিহাসিক মুহূৰ্তটোত থাকিবলৈ পাই অতি আনন্দ বুৰঞ্জীৰ পৃষ্ঠাবোৰ আজি আকৌ মানে পুনৰ জিলিকি আশা কৰিছোঁ আৰু বিশেষকৈ অসম বুৰঞ্জী ভাৰতৰ প্ৰেক্ষাপটত ভাৰতৰ প্ৰেক্ষাপটত জিলিকি থাকিব হয়নে বাইদেউ ময়ো কাকজান কলেজৰ পৰা আহিছোঁ নিমন্ত্ৰিত হৈ পেলাই বহুত ভাল লাগিছে এই অনুষ্ঠানটোত উপস্থিত থাকিবলৈ পাই গৌৰৱবোধ কৰিছোঁ নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ মই যিহেতু এইটো কথা কৈছোঁ যে সকলোৱে গৌৰৱ অনুভৱ কৰিছে জয়ন্ত যিহেতু ইয়াতে 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি আৰু যিটো প্ৰতিমূৰ্তি হ'ব অসমৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি আৰু ইয়াৰ যিটো আচলতে ইয়াৰ যিটো ব্যয় সেই ব্যয়টো ইতিমধ্যে প্ৰথমতে 150 কোটি টকা ধাৰ্য কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত ইয়াৰ যিটো সম্পূৰ্ণ হ'ব আৰু 2025 চনৰ 2025 চনৰ মাৰ্চ মাহলৈ সম্পূৰ্ণ হ'ব বুলি ইতিমধ্যে কৈছে গোটেই প্ৰকল্পটো আৰু ইয়াতে 214 কোটি টকা ব্যয় হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব জয়ন্ত এই যিটো প্ৰকল্প এই যিটো আচলতে বিশ্বসভাত জাতীয় বীৰজনাক প্ৰতিষ্ঠা কৰাৰ যিটো সুদূৰপ্ৰসাৰী চিন্তা এই চিন্তাটোত কিন্তু বিশেষভাৱে আমি যদি কওঁ যে ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যে প্ৰত্যক্ষ তেওঁ কিন্তু ইয়াতে তেওঁ যোগাযোগ আছিলে তেওঁ প্ৰতিটো কথাই তেওঁ নিজাববীয়াকৈ সকলো কিন্তু পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰি আছিলে লাচিত মৈদাম সংৰক্ষণ সমিতিৰ সভাপতি হিচাপে বিষয়ববীয়া হিচাপে বহু কষ্ট কৰা হ'ল আজি সেই মহেন্দ্ৰ ক্ষণ আহিছে প্ৰধানমন্ত্ৰী আহিব আপোনালোকো সাজু হৈছে নিশ্চয় আজি আমি অতিশয় গৌৰৱান্বিত যিহেতু আজি
ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ বীৰজনাৰ প্ৰতিমূৰ্তি সুউচ্চ প্ৰতিমূৰ্তি উন্মোচন কৰিব আজিৰ দিনটোতে আমি অসমবাসীৰ লগতে হোলোঙাপাৰবাসীও আজি গৌৰৱান্বিত হৈছোঁ। আৰু আমি অতিশয় এটা কথাত আমি সুখী হৈছোঁ যে আমাৰ মৈদাম সংৰক্ষণ সমিতিয়ে ভাবি থকা দিনটো আজি আমাৰ মাজত উপস্থিত হৈছেহি। এইকাৰণে কৈছোঁ যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যি উদ্দেশ্য, যি মহান উদ্দেশ্য, তেখেতৰ সেই মহান উদ্দেশ্য আজি সফল হৈছে বুলি আমি উপলব্ধি হৈছোঁ। তেখেতে আমাক এই ইয়াত পদাৰ্পণ কৰিয়ে তেখেতে আমাক কৈছিল যে মই বীৰজনাক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ চিন্তা চৰ্চা কৰিছোঁ, আপোনালোকে 50 বিঘা মাটি আপোনালোকে উলিয়াই দিয়ক। আৰু সেইমতে আমি মৈদাম সংৰক্ষণ সমিতিয়ে 50 বিঘা মাটি আমি উলিয়াই দি তেখেতৰ যি মনোভাৱ সেই মনোভাৱ পূৰণ কৰিছোঁ বুলি আমি আজি উপলব্ধি হৈছে। আমি আপোনাক আপুনিও থাকে আমিও থাকোঁ, এটা সময় থাকি আছিলে যে লাচিত দিৱসৰ দিনা আমি ইয়ালৈ আহোঁ, আপোনালোকেও আনুষ্ঠানিকভাৱে এটা অনুষ্ঠানৰ আয়োজন কৰে আৰু আমিও বাতৰি পৰিৱেশন কৰোঁ। জাতীয় বীৰ লাচিত বৰফুকন মৈদামতো লাচিত দিৱস উদযাপন কৰিছে, কিন্তু সেয়া যেন ইতিহাসৰ পাতত জিলিক থাকিব আৰু কিছু এতিয়াৰ পৰা যেন লাচিত বৰফুকন মৈদাম বুলি ক'লে সদায় ইয়ালৈ জনশ্ৰুত ঘটিব, হয়নে কথাটো? এইটো শুদ্ধ আৰু সত্য কথা। আমি আমি ভবামতে যিহেতু বীৰজনাৰ এই মৈদামথলী বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠিত হৈছে বুলি আমাৰ উপলব্ধি হৈছে আৰু বিশ্বৰ পৰ্যটকে আহি ইয়াত যে ভিৰ কৰিব এই কথাটো আজি আমাৰ উপলব্ধি হৈছে। আৰু আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ যোগেদি আমাৰ এই বীৰজনাৰ যি ত্যাগখিনি, যি ত্যাগ আছে আপোনালোকৰ, সেই ত্যাগকো আমি ধন্যবাদ জনাইছোঁ, কাৰণ আপোনালোকৰ প্ৰচাৰ মাধ্যমেও আমাক আজি এই শুভক্ষণটো উপস্থিত হোৱাত নিশ্চয় সহায় আগবঢ়াইছে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। এয়া আছিলে লাচিত মৈদাম সংৰক্ষণ সমিতিৰ বিষয়ববীয়া জয়ন্ত। এই মুহূৰ্তত যদি আমি কিছু যি নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে তাৰ যদি কিছু পৰিৱেশ দেখুৱাওঁ, তেতিয়া অনুমান কৰিব যিহেতু প্ৰধানমন্ত্ৰীগৰাকী অহাৰ কাৰণে ইয়াতে নিশ্চিত নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। মই সেই কথাটো অৱগত কৰিব লাগিব আজি 4 দিনৰ পৰাই যে লাচিত মৈদামত ইতিমধ্যে স্পেচ প্ৰটেকশ্যন গ্ৰুপ উপস্থিত হৈ সকলোবিলাক দিশ পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰি আছে আৰু যিহেতু 12:05 যোৱাৰ লগে লগেই প্ৰধানমন্ত্ৰী যিহেতু এই স্থানত উপস্থিত হ'ব আৰু তাক লৈ ইতিমধ্যে মই বাৰে বাৰে কৈছোঁ যে প্ৰধানমন্ত্ৰীয়ে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি, বীৰজনাৰ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ লগে লগে কিন্তু আকৌ এটা নৱ সংযোজন ঘটিব। অসমৰ যি পৰ্যটনস্থলী সেই পৰ্যটনস্থলীত কিন্তু নৱ সংযোজন ঘটিব যে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প। এই কথাটো আমি সকলোৱে এই মুহূৰ্তৰ যি পৰিৱেশ সেই পৰিৱেশৰ পৰা অনুমান কৰিব পাৰি। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু বহুকেইটা কথা কৈছে যে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প এইকাৰণেই গঢ়ি তোলা হৈছে যে বীৰজনাৰ যি আচলতে ত্যাগ, সেই ত্যাগক আমি কেৱল মাত্ৰ কথাৰে কৈ আছিলোঁ বা বুৰঞ্জীৰ পাততেই আছিলে, কিন্তু কেৱল মাত্ৰ অসমীয়াৰ মাজতেই আবদ্ধ আছিলে, কিন্তু আন আন যিসকল বীৰৰ কথা যদি কওঁ, বিশ্বৰ বীৰসকলৰ যদি কথা কওঁ, তেওঁলোকক কিন্তু বিশ্ববাসী সকলোৱে চিনি পাইছিলে। কিন্তু এই যি পদক্ষেপ, এই পদক্ষেপে কিন্তু যে সকলো স্থানতেই সকলো ক্ষেত্ৰতেই যে জাতীয় বীৰগৰাকীক সকলোৰে পৰিচিত হৈ পৰিব সেই কথাটো আমি এই মুহূৰ্তত ঠাৱৰ কৰিব পাৰোঁ। আমি যদি এই মুহূৰ্তত জয়ন্ত আমি যদি আজি এই গোটেই প্ৰকল্পটোৰ আজিৰ যি দিনৰ গোটেই কাৰ্যসূচীটোৰ কথা কওঁ যে প্ৰধানমন্ত্ৰী অৰুণাচলৰ ইটানগৰৰ তেওঁ অনুষ্ঠান শেষ কৰি তেওঁ পোনে পোনে যোৰহাটলৈ আহিব আৰু যোৰহাটৰ লাচিত মৈদামতেই তেওঁ অৱতৰণ কৰিব। আৰু ইয়াতে যিহেতু তেওঁ, মই এই কথাটো আৰম্ভণিতে কৈছোঁ যে তেওঁ ইয়াতে যিহেতু 10 মিনিট সময় কটাব আৰু ইয়াতে তৰ্পণ কৰিব। প্ৰথমে বীৰজনাৰ যি আচলতে সমাধি ক্ষেত্ৰ মৈদাম, সেই মৈদামত তেওঁ প্ৰথম তৰ্পণ কৰিব আৰু তাৰপিছত তেওঁক আগবঢ়াই লৈ যোৱা হ'ব সুউচ্চ সুবিশাল অসমৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি জাতীয় বীৰজনাৰ প্ৰতিমূৰ্তিৰ লৈ সন্মুখভাগলৈ আগবঢ়াই লৈ যোৱা হ'ব। আৰু তাতো কিন্তু কিছু যি আচলতে ধৰ্মীয় পূজা পাতল, সেই পূজা পাতলৰ ব্যৱস্থা কৰি ৰখা হৈছে তাত, সেই স্থান স্থায়ীভাৱে যিহেতু নিৰ্মাণ কৰা হৈছে প্ৰতিমূৰ্তিৰ তলতেই, আৰু তাতেই তেওঁ সেই কৰ্ম সমাপন কৰিব আৰু সেই মুহূৰ্তত মৃদংগৰ ধ্বনি উঠি থাকিব, মহিলাসকলৰ
মাজতে যি আসলে তাই প্রার্থনা সেই তাই প্রার্থনা ধলিত হয়ে থাকি এই এই কথাখিনি আমি কব উল্লেখ করব পারো মই কে এজন আর এজন ব্যক্তি আছে যিগৰাকী ব্যক্তিয়ে এই যে লাচিত বরফুকন এই যে প্রকল্প এই প্রকল্পর ক্ষেত্রতে যথেষ্ট অরিহণা আছে মানে জানিম যেহেতু সেই ক্ষণ আহি পাইছে যথেষ্ট কষ্ট স্বীকার করা হয়েছে আপনাদের লাচিত মৈদাম সংরক্ষণ সমিতিয়ে যে সেই বীরজনার যদি আমি কোঁ যে কেবলমাত্র লাচিত দিবসের দিন আমি ইয়াতে সোঁৱৰণ করো আপনালোকও থাকে আমিও আহোঁ কিন্তু এটা বিশ্ব ঐতিহ্য ক্ষেত্র হব বিশ্বর পর্যটন ক্ষেত্র লাচিত বৰফুকন এই প্রকল্প জিলিকি উঠিব গোটেই কথাখিনি এইটো অসমের জাতিটোর বাবে এইটো আমার অসমীয় জাতির বাবে একটা শুভ মুহূর্ত অতি আমি আশারে বাট চাই আছো 1671 খ্রিস্টাব্দর শরাইঘাটর যুদ্ধত আহোম সেনার মহাপরাক্রম আর বীরত্বর প্রতীকস্বরূপ যিজন সেনাপতির নেতৃত্বত অসমীয়া জাতিয়ে সুবিশাল মোগল বাহিনীক পরাভূত করে অসমীয়ার স্বাভিমান রক্ষা করিলে সেই বীরজনার এই মৈদামস্থলীত ইতিমধ্যে যুগুত করে উলিওয়া যে বৃহৎ প্রকল্প তার সুউচ্চ প্রতিমূর্তি আজি মুক্তি করা হব আর সেই প্রতিমূর্তি উন্মোচনের লগেলগে এই বীরজনাক এক স্থায়ী রূপত প্রতিষ্ঠা করবলৈ চেষ্টা করেছে এই অপাহত আমি অসম সরকারক ধন্যবাদ জ্ঞাপন করেছো আর সেই আজি শরাইঘাটর যুদ্ধরপরা 352 বছর পিছত আমার এই এই স্থানত হুলুঙা পাৰ পূব যোৰহাটৰ হুলুঙা পাৰ আজি জিলিকি উঠিবলৈ গৈছে আমি সকলোকে কৃতজ্ঞতা জনাইছো কাৰণ আজি এই মৈদামথলিতেই বীরজনাক স্থায়ী রূপে জিলিকাই তুলি আমার সকলোকে জাতিটোক মহিয়ান করে তুলিলে লগেলগে কিন্তু আর্থ সামাজিক যে দিক হব হুলুঙা পাৰ অঞ্চলের সেয়াও কিন্তু বিশ্বসভাত জিলিকিব হয়নে নিশ্চিতভাবে এইটো এই বৃহত্তর পূব যোৰহাটক যোৰহাটৰ অসমৰ এক পর্যটনস্থলী হব আর এই বৃহত্তর অঞ্চলটোত আর্থ যেটা আর্থ সামাজিক পর্যটন এটা সলনি হয়ে যাব পরিবেশ সলনি হয়ে যাব আজি প্রায় দুটা বছর আগত যে পরিবেশ আছিল সেই পরিবেশ নাই চৌপাশত উন্নয়ন হয়েছে রাস্তা পদূলি হয়েছে লগেলগে পর্যটন উদ্যোগে সলনি হয়েছে ই এক পর্যটনস্থলীলে পরিণত হয়েছে কেবল দেশি নহয় বিদেশী পর্যটকর আগমন হয়েছে আর এই প্রতিমূর্তি ভাগক ইতিমধ্যে স্ট্যাচু অফ ভ্যালোর হিসাবে বীরত্বর প্রতিমূর্তি হিসাবে নামাঙ্করণ করা হয়েছে যদরে স্ট্যাচু অফ ইউনিটি স্ট্যাচু অফ লিবার্টি থাকে আমার এই স্ট্যাচু অফ ভ্যালোর আর যেটার অর্থ হল বীরত্ব এই বীরত্বর প্রতীক আমার অতি সন্ধিক্ষণের সময় যিজনে অসমীয়া জাতিটুক রক্ষা করলে সেই বীরজনা আসলে গোটেই বিশ্বরে বীরত্বরে প্রতীক হব কাক ধন্যবাদ দিব নিশ্চিতভাবে এই সরকারের উদ্যোগক আমি ধন্যবাদ জানাইছো অসম সরকার বিশেষকৈ মুখ্যমন্ত্রীর প্রত্যক্ষ উদ্যোগত এই কাম সম্পন্ন হয়েছে 2021 সনের 20 নভেম্বর দিনা তেখেত প্রথম পদাবন করেছিল এই মৈদাম ভাগি তেখেতে তর্পণ করে মৈদাম চৌপাশ চাই বেশি সময় সেইদিনাখন নাছিল কিন্তু তেখেতে উন্নয়নের বাবে প্রাথমিক অবস্থাত 1 কোটি টাকা ঘোষণা করেছিল 2022 সনের জানুয়ারি মাহত তেখেতে আমাক জানাইছিল মৈদাম সমিতিক অবগত করলে যে এই মৈদামক লৈ তেখেতে বৃহৎ সপোন দেখিছে এটা ডাঙর প্রকল্প হাতত লবলৈ গৈছে আর পাঁচ দিনের পরাই সেই দ্বিতীয় দিনের পরাই সেই সময়ের যোৰহাটর উপায়ুক্ত অশোক কুমার বর্মন ডাঙরিয়ার নেতৃত্বত চারি মৈদামর সংলগ্ন প্রায় 47 বিঘা মাটি অধিগ্রহণ সরকারে করিলে আর তারপিছতেই 2022 সনের 25 ফেব্রুয়ারি দিনাখন রাষ্ট্রপতির সেই সময়ের রাষ্ট্রপতির আপনি দৃশ্য দেখাই থাকক দিগন্ত আপনি দৃশ্য দেখাই থাকক এনেদরে উখল মাখল পরিবেশ হুলুঙা পাৰত আর আনফালে মেলেং মেটেলি পথারলৈ ধাবমান হয়েছে এতিয়া লাখপতি বাইদেউ সকল আমি সেই দৃশ্য আপনার দেখাই আছো যোৰহাটৰ পৰা আমার সাংবাদিক গৌতম বৰা সংযুক্ত হয়েছে পোনপটীয়া সম্প্রচারত গৌতম কি পরিস্থিতি এই মুহূর্তে কেনেকুৱা আয়োজন চলিছে মোদীক আদৰিবলৈ কারণ সমগ্র যোৰহাট এতিয়া মোদীময় হৈ পৰিছে মহেন্দ্ৰক্ষণলৈ সকলোৱে অপেক্ষা কৰিছে আগে নিশ্চয়কৈ জয়ন্ত চক যে হুলুঙা পাৰস্থিত যে লাচিত মৈদাম লাচিত বৰফুকনৰ মৈদামস্থলী তাতে আহি প্ৰথমে প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'ব আৰু তাত কিছু সময় পাৰ কৰাৰ পিছত 12:40 মোৰ সন্মুখত থকা যি বিশাল মঞ্চ তৈয়াৰ কৰা হৈছে যিখন জনসভা তাত অংশগ্ৰহণ কৰিব আৰু 1:25 প্ৰধানমন্ত্ৰীগৰাকী এই জনসভাত উপস্থিত থাকি জনসাধাৰণক সম্বোধন কৰিব আৰু আমি দেখুৱাইছোঁ যে ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিশেষকৈ আজিৰে সভাখনৰ আকৰ্ষণ হৈছে লাখপতি বাইদেউসকল 10 সহস্ৰাধিক লাখপতি বাইদেউ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা
ইয়ালৈ আহিছে আৰু তেওঁলোকক ইয়াৰ পূৰ্বে আমি ভিজুৱেলছ দেখুৱাইছোঁ যে সন্মুখত প্ৰধানমন্ত্ৰীগৰাকীৰ মঞ্চৰ সন্মুখতে লাখপতি বাইদেউসকলক দিয়া হৈছে। আৰু বাইদেউ ক'ৰ পৰা আহিছে আপোনালোক? আমি গুইজান ব্লকৰ পৰা আহিছোঁ। গুইজান ব্লকৰ পৰা ক'ৰ পৰা আহিছে? গুইজান ব্লক তিনিচুকীয়া ডিষ্ট্ৰিক্ট। হয়, কেনেকুৱা লাগিছে আজি প্ৰধানমন্ত্ৰীগৰাকী একদম সন্মুখৰ পৰা তেখেতৰ কথা শুনিব পাৰিব? আজি সন্মুখৰ পৰা দেখি পিনি বহুত ভাল লাগিব, সেইকাৰণে ওলাই আহিছোঁ আৰু। হয়, আৰু কি কৰিব যে লাখপতি স্কিম পইচাৰে কি কৰিব? লাখপতি স্কিমেদি আমি মানে যিটো ব্যৱসায় কৰি আছো এতিয়া বৰ্তমান, সেই ব্যৱসায়টো আৰু অকণমান আগবঢ়াই নিবলৈ আছে। মোৰ কুকুৰা ফাৰ্ম আছে, তাৰপিছতে আৰু ধন্যবাদ ধন্যবাদ জনাইছো। আৰু আছে বাইদেউ, বাইদেউ ক'ৰ পৰা আহিছে? নমস্কাৰ, মই মাৰ্ঘেৰিটা ব্লকৰ পৰা আহিছোঁ। মাৰ্ঘেৰিটাৰ পৰা? হয়। প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ? প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ তেখেতক মই বহুত ধন্যবাদো দিব বিচাৰোঁ, কাৰণ তেখেতে আমাৰ কাৰণে মহিলাবিলাকৰ কাৰণে বহুত আমাৰ মহিলাবিলাকক আগবাঢ়ি যোৱাত সহায় কৰিছে, বহুত আঁচনিবিলাকো। আপোনাৰ কি ব্যৱসায় আছে? মোৰ বৰ্তমান মই এখন ফুলৰ নাৰ্চাৰী খুলি আছোঁ আৰু মই মুৰ্গী পালিছোঁ আৰু তেনেকৈ মই মোৰ ঘৰ সংসাৰখন চলাই আছোঁ, আগবঢ়াই নি আছোঁ। লাখপতি বনাটো নিশ্চিত তেতিয়াহ'লে? লাখপতি বাৰু হয়েই। আমি দেখুৱাইছোঁ জয়ন্ত চক ইমান আত্মবিশ্বাসে কৈছে যে ব্যৱসায় কৰি ইতিমধ্যে লাখপতি হৈছে এগৰাকী মহিলা মাৰ্ঘেৰিটা। আপোনাৰ নামটো? মোৰ নাম নয়নমণি গগৈ। নয়নমণি গগৈ, হয় মানে আপুনি দীৰ্ঘদিন ধৰি ব্যৱসায়ৰ লগত জড়িত? আপুনি দীৰ্ঘদিন ধৰি ব্যৱসায়ৰ লগত জড়িত আৰু এতিয়া যিহেতু আমাৰ মোদী চৰকাৰে আমাক মহিলাবিলাকক বহু ধৰণৰ আঁচনি দি সহায় কৰিছে, সেইটো কাৰণে মই আৰু ভালদৰে আগবাঢ়ি যাব পাৰিছোঁ, সেইটো কাৰণে মোদী ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ যে অতি আত্মবিশ্বাসেৰে কৈছে যে ব্যৱসায় কৰি আৰু বিশেষকৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মহিলাসকলৰ সবলীকৰণৰ ক্ষেত্ৰত যি পদক্ষেপ গ্ৰহণ কৰিছে আৰু তাৰেই দৃশ্য এয়া আমি দেখুৱাইছোঁ। এগৰাকী বৰমা আছে, বৰমা ক'ৰ পৰা আহিছে? ধন্যবাদ জনাইছো। আৰু আমি দেখুৱাইছো যে এই মুহূৰ্তত জয়ন্ত চক ৰাজপথেৰে তেওঁলোকক গাড়ীৰে অনা হৈছে আৰু লাখপতি বাইদেউসকল গৈ তেওঁলোকৰ বাবে 10 সহস্ৰাধিক আসন ইতিমধ্যে মঞ্চৰ সন্মুখতে তেওঁলোকৰ বাবে ব্যৱস্থা কৰা হৈছে। আৰু কেৱল এয়াই নহয়, 1.5 লক্ষাধিক লোক আজি এই যিখন জনসভা সেই জনসভাখনত সমবেত হোৱাটো প্ৰায় নিশ্চিত, কিয়নো সেই অনুসাৰে গাড়ীৰ ব্যৱস্থা কৰা হৈছে। সৰু ডাঙৰ 7,000তকৈ অধিক গাড়ী ইতিমধ্যে ভাড়া কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ এই জনসভাখনত নিৰাপত্তা ব্যৱস্থাও অতি কটকটীয়া কৰি তোলা হৈছে। আমি দেখুৱাইছোঁ প্ৰায় 4,000 সহস্ৰাধিক আৰক্ষী মোতায়েন কৰা হৈছে, 300তকৈ অধিক আৰক্ষী বিষয়া পৰ্যায়ৰ লোক ইয়াতে মোতায়েন কৰা হৈছে আৰু শীৰ্ষ আৰক্ষী বিষয়াসকলে সকলোখিনি তদাৰক ইয়াতে কৰি আছে। আৰু আমি দেখুৱাইছোঁ যে 12:40ৰ পৰা এই দিন জনসভা আৰম্ভ হ'ব, 1:25লৈকে। তাৰ পাছতে প্ৰধানমন্ত্ৰীগৰাকী ইয়াৰ পৰা উৰা মাৰিব হেলিকপ্টাৰ যোগে ৰৰিয়া বিমানবন্দৰলৈ আৰু তাৰ পৰা তেখেতে অসম এৰিব। আমি দেখুৱাইছোঁ যে 37নং যি ৰাষ্ট্ৰীয় ঘাইপথ আৰু বিশেষকৈ প্ৰধানমন্ত্ৰীগৰাকীক এই ৰাজপথেৰে প্ৰথমতে যিটো পৰিকল্পনা আছিলে যে প্ৰধানমন্ত্ৰীগৰাকীয়ে নৈশ যাপন কৰিব যোৰহাটত আৰু এই পথেৰে যি মিটিংস্থলী বা যি ৰাজহুৱা সভাস্থলীৰ পৰা যোৰহাট আৱৰ্ত ভৱনলৈকে তেখেতে এই পথেৰে যোৱাৰ কথা আছিলে, কিন্তু শেষত সেয়া বাতিল হয়। আৰু সকলোৱে আশা কৰিছিলে, বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত যিকেইখন জিলা যোৰহাট শিৱসাগৰ চৰাইদেউ তেওঁলোকৰ বাবে এক অতি দুৰ্বিষহ জীৱন পাৰ কৰিব লগা হৈছে। যি 4-লেনটো ৰাষ্ট্ৰীয় ঘাইপথ বিগত 8 বছৰ ধৰি সম্পূৰ্ণ নোহোৱাকৈ আছে তাৰ বাবে, আৰু সকলোৱে আশা কৰিছিলে যে প্ৰধানমন্ত্ৰীগৰাকী এই পথেৰে যদিহে যায় তেনেহ'লে হয়তো তেওঁ নিজ স্বচক্ষে প্ৰত্যক্ষ কৰাৰ পাছত এই পথছোৱা নিৰ্মাণ হ'লহেঁতেন। কিন্তু এতিয়াও আশা কৰিছে যে বিশেষকৈ উজনি অসমৰ লোকসকলৰ এটাই আশা যে প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি বহু কোটি কোটি টকাৰ আজি আঁচনিত শিলান্যাস কৰিব, আনুষ্ঠানিকভাৱে আৰম্ভ কৰিব, কিন্তু তাৰ সমান্তৰালকৈ এই 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথছোৱাও নিৰ্মাণ অতি শীঘ্ৰে সম্পূৰ্ণ কৰাটো ইয়াৰ অহা বহু লোকে বিচাৰিব। আৰু তাৰ সমান্তৰালকৈ আমি দেখুৱাইছোঁ যে লাখপতি বাইদেউসকল আহিয়ে আছে, 10 সহস্ৰাধিক লাখপতি বাইদেউ ইয়াতে মঞ্চৰ সন্মুখত বহিব আৰু যি 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে মেলেং মেটেলিত এই যি সভা অনুষ্ঠিত হ'ব তাৰ বাবে এটা গুৰুত্বপূৰ্ণ ব্যৱস্থা হাতত লৈছে যোৰহাট জিলা আৰক্ষীৰ তৰফৰ পৰা এইটো কথা কোৱা হৈছে যে আজি যিহেতু শিৱৰাত্ৰি, মহাশিৱৰাত্ৰি আৰু শিৱসাগৰ শিৱদৌললৈ উজনিৰ দিশৰ পৰা বা নামনিৰ দিশৰ পৰা বহু লোকৰ আগমন ঘটে শিৱৰাত্ৰি শিৱদৌললৈ বুলি, আৰু গতিকে আজি
এই পথছোৱা যিহেতু এনেধৰণে আমি দেখুৱাইছোঁ যে লোকে লোকাৰণ্য হৈ পৰিব কিছু সময় পিছত লক্ষাধিক জনতাৰ সমবেগ ঘটিব এই পথছোৱাত সেই হেতুকে যোৰহাট নগৰেদি তিতাবৰ হৈ বা গোলাঘাটৰ পৰা তিতাবৰ হৈ যি ধোদৰালি আছে ধোদৰালিয়েদি গৈ আমগুৰি যি চাৰিআলি আছে সেই আমগুৰিত আমগুৰি হৈ সাতত্ৰিশৰ ৰাষ্ট্ৰীয় ঘাইপথত যাবৰ বাবে যোৰহাট আৰক্ষীয়ে অনুৰোধ কৰিছে। তাৰ সমান্তৰালকৈ উজনিৰ পৰা নামনি দিশে যিসমূহ গাড়ী আহিব তেওঁলোককো আমগুৰি হৈ ধোদৰালিয়েদি তিতাবৰত প্ৰৱেশ কৰি বা মৰিয়নিত প্ৰৱেশ কৰি যোৰহাট নগৰলৈ আহিবৰ বাবে বা যদি তেওঁলোকৰ প্ৰয়োজন থাকে গোলাঘাট হৈ সাতত্ৰিশৰ ৰাষ্ট্ৰীয় ঘাইপথত উঠিবৰ বাবে আহ্বান জনাইছে। আৰু যিসমূহ বাণিজ্যিক গাড়ী আৰু ট্ৰাক তেওঁলোকক কলিয়াবৰত যি কলিয়াবৰ হৈ যি ভোমোৰাগুৰি ব্ৰিজ আছে সেই ব্ৰিজেদি গৈ বগীবিল দলং হৈ উজনিলৈ যাবৰ বাবে আহ্বান জনাইছে যোৰহাট আৰক্ষীৰ তৰফৰ পৰা। আৰু সিদ্ধাংশু অংকুৰ বৰুৱা আছে বিজেপি যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি। কেনেকুৱা আজি প্ৰস্তুতি গোটেই লাখপতি বাইদেউ আমি যিমান দূৰলৈকে দেখোঁ অকল লাখপতি বাইদেউ দেখা পায়, এটা উৎসৱমুখৰ পৰিৱেশ হৈছে। কাৰণ সঁচাকৈ আপোনালোকৰ এইটো এটা আমাৰ প্ৰত্যেকজন অসমীয়া প্ৰত্যেকজন যোৰহাটবাসীৰ বাবে ঐতিহাসিক দিন, যিহেতু আজি লাচিত বৰ্ষখনৰ প্ৰতিমূৰ্তি আজি উন্মোচন কৰিব, যি আমাৰ অসমীয়া আস্থা আৰু আৱেগৰ প্ৰতীক। লগতে আপোনালোকে চাওক যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কাজিৰঙাত কালি নৈশ যাপন কৰিলে, আজি ৰাতিপুৱা জীপ চাফাৰী বা হাতী চাফাৰী কৰিছে তেওঁ। গতিকে এইটো গৌতম আপুনি সংযুক্ত হৈ থাকক আমাৰ সৈতে। আৰু এইবাৰ আমি জনাইছোঁ পানবাৰী অভিমুখে যাত্ৰা কৰিছে মোদীয়ে। পানবাৰীৰ অস্থায়ী হেলিপেডৰ পৰা ইটানগৰলৈ ৰাওনা হ'ব মোদী। কাজিৰঙাৰ পৰা প্ৰস্থান প্ৰধানমন্ত্ৰী মোদীৰ। পানবাৰী অভিমুখে যাত্ৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। কাজিৰঙাৰ পৰা প্ৰস্থান কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। কাজিৰঙাত নৈশ যাপন কৰি আজি পুৱা কাজিৰঙা পৰিভ্ৰমণ কৰি কাজিৰঙা দৰ্শন কৰাৰ পিছত এইবাৰ পানবাৰীৰ অস্থায়ী হেলিপেড অভিমুখে ৰাওনা হৈছে প্ৰধানমন্ত্ৰীগৰাকী। ইয়াৰ পৰাই তেওঁ ইটানগৰলৈ যাব। ইটানগৰত জনসভাত অংশগ্ৰহণ কৰি কেইবা হাজাৰ কোটি টকাৰ প্ৰকল্পৰ মুকলি কৰিব, আধাৰশিলা কৰিব আৰু তাৰ পৰা দিনৰ 12:10 উপস্থিত হ'ব যোৰহাটৰ হোলোঙাপাৰত। কাজিৰঙা ভ্ৰমণ কৰা কিছু দৃশ্য কিছু ফটো আমি এই মুহূৰ্তত আলোকচিত্ৰ আপোনাক দেখুৱাম। আজি পুৱা 5:45 প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাত হাতী চাফাৰী কৰে, তাৰ পিছতে জীপ চাফাৰী কৰে। 2:35 সময় জোৰা তেওঁৰ এই সফৰ। এক্সক্লুচিভ আলোকচিত্ৰ এই মুহূৰ্তত আমি দেখুৱাইছোঁ, এয়া চাওক জীপ চাফাৰী কৰা দৃশ্য। পৰ্যটকৰ ৰূপত এয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। তেওঁ কেব পৰিধান কৰিছে, তেওঁ বনকৰ্মীসকলৰ সৈতে সুৰক্ষাকৰ্মীসকলৰ সৈতে মত বিনিময় কৰিছে। প্ৰদ্যুম্নৰ পিঠিত উঠি এয়া হাতী চাফাৰী কৰা দৃশ্য। বাইনকুলাৰেৰে তেওঁ বন্য জীৱ জন্তু দৰ্শন কৰিছে, উপভোগ কৰিছে কাজিৰঙাৰ নৈসৰ্গিক দৃশ্য। তেওঁ ফটো তুলিছে বন্য জীৱ জন্তুৰ। প্ৰদ্যুম্নৰ পিঠিত উঠি তেওঁ হাতী চাফাৰী কৰিলে, লগতে কাজিৰঙা পৰিদৰ্শন কৰাৰ সময়ত প্ৰদ্যুম্নক সহযোগ কৰিলে আন এটা সুঠাম হাতী মোহনেও। 2:35 জোৰা সময় কহৰা বনাঞ্চলত জীপ চাফাৰী কৰা দৃশ্য আমি দেখুৱাইছোঁ। আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিয়পি পৰিছে এনে আলোকচিত্ৰ। এয়া কাজিৰঙাৰ সুৰক্ষাকৰ্মী, মহিলা সুৰক্ষাকৰ্মী, বনকৰ্মীৰ সৈতেও মত বিনিময় কৰিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। মাউটসকলৰ সৈতেও মত বিনিময় কৰিছে। হাতী স্নান কৰোৱা স্থান তেওঁ পৰিদৰ্শন কৰিছে, হাতীক কল খুৱাইছে পিলখানাত গৈ। এনে নানান আলোকচিত্ৰ এই মুহূৰ্তত ছ'চিয়েল মিডিয়াত বিয়পি পৰিছে, ভাইৰেল হৈ পৰিছে। আৰু যি আলোকচিত্ৰসমূহে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনক আৰু অধিক অনন্য মাত্ৰা প্ৰদান কৰিব, কাজিৰঙাৰ পৰ্যটনলৈ এক নতুন দিগন্তৰ সূচনা কৰি এয়া প্ৰধানমন্ত্ৰীৰ কাজিৰঙা সফৰ কৰাৰ বিভিন্ন আলোকচিত্ৰ আমি দেখুৱাইছোঁ এই মুহূৰ্তত। পুৱা 5:45 মিহিমুখত হাতী চাফাৰী, আৰু তাৰ পিছত এয়া প্ৰধানমন্ত্ৰীগৰাকীৰ জীপ চাফাৰী। আমি এক্সক্লুচিভ আলোকচিত্ৰ এই মুহূৰ্তত দেখুৱাইছোঁ আমাৰ দৰ্শকসকলক। 2:35 সময় ধৰি তেওঁ হাতী চাফাৰী আৰু জীপ চাফাৰীৰে কাজিৰঙাৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰিলে। বিগ ফাইভৰ 4টা জন্তুৱে তেওঁ প্ৰত্যক্ষ কৰিছে, যি নেকি আমি জনাইছোঁ আপোনাক, বনৰীয়া মহ, হাতী, গঁড় আৰু দল হৰিণ। এই 4টা জন্তু তেওঁ প্ৰত্যক্ষ কৰিছে নিচেই ওচৰৰ পৰা। তেওঁ ফটো তুলিছে কাজিৰঙাৰ নৈসৰ্গিক শোভাৰ, নৈসৰ্গিক দৃশ্যৰ। মাউটসকলৰ সৈতে তেওঁ এনেদৰে মত বিনিময় কৰিছে, হাতী স্নান কৰা দৃশ্য স্থান তেওঁ পৰিদৰ্শন কৰিছে, হাতীক কল খুৱাইছে।
আর লগতে আমি আমার যোরহাটর সাংবাদিক গৌতম বরা আর দিগন্ত হাজরিকার সঙ্গে সংযুক্ত হয়ে আছো পনপটিয়া সম্প্রচারত মেলেং মেটেলি পথারপা এয়া গৌতম বরা। গৌতম, পুনের সংযুক্ত হয়েছো, হয়তো মুখ্যমন্ত্রীগী উপস্থিত হয়েছে এই মুহূর্ত। হয় আমি দেখ জয়ন্ত, ইয়ালে যিস ভি ভি আই পি ইতিমধ্যে আগমন আরম্ভ হয়েছে ইয়ালে, আর মুখ্যমন্ত্রীগী বর্তমান আহি পয়া নাই। আর আমি দেখাই গেছো যে ভি ভি আই পি সকল সমান্তরালক যখন সাধারণ লোক বিভিন্ন প্রান্তরপা আজি এই সভাস্থলে আহিছে গৈ নিজ নিজ আসনত উপবিষ্ট হবর ইতিমধ্যে ব্যবস্থা যি করা হয়েছে, যে অতি পরিকল্পিতভাবে এই জনসভাখনের আয়োজন করা হয়েছে। আর আমি দেখাই গেছো লাখপতি বাইদেউ সকল ইয়ালে সোঁত বয়ে আছে, বিভিন্ন প্রান্তরপা আহিছে। আমি দেখাইছিল যে কার্বি আংলংপর নিশা এক বজাতে বাসেরে আহি ইয়াত উপস্থিত হয়েছেহি। আর এই মুহূর্ত দেখাইছো, ইয়ার পূর্বে আমি উল্লেখ করেছিল যে আজ যিসকল লোক 47তম রাষ্ট্রীয় ঘাইপথে বিশেষ যোরহাট হয়ে উজনি যাবলে বিচাৰিছে বা উজনি যোরহাট হয়ে নামনির দিকে যাব বিচাৰিছে, আমগুড়ি হয়ে তিতাবরের যে ধুতরালি আছে সেই ধুতরালির দিকে ধুতরালিয়েদি গে আমগুড়ির হয়ে গেলে সুচল হব বলে যোরহাটের তরফের জানিবলে দিছে। আর শীর্ষ আরক্ষী বিষয়া সকল ইয়াত তদারক করে আছে এই সমগ্র অনুষ্ঠানের। প্রধানমন্ত্রীগী আহি 12:10 উপস্থিত হবহি, যি বীর লাচিত বরফুনা যে মৈদামস্থলী সেই মৈদামস্থলীর উপস্থিত হবহি। আর তার পাছতে মৈদামস্থলীর তখন গাড়ি আসব, পথে আসব, পথে আহি ইয়াত যে বিশাল জনসভাস্থলী জনসভা তার উপস্থিত হব 12:40 1:25 এই জনসভাত রাইজর সহ থাকিব প্রধানমন্ত্রী গৰাকী। আর তার পাছতেই হেলিকপ্টার যোগে যোরহাট বিমানবন্দর, আর যোরহাট বিমানবন্দরের এরিব। আমি দেখাইছো যে অতি সুপরিকল্পিতভাবে বর্তমান বিভিন্ন প্রান্তরপা এনে ধরনের ইয়াতে জনস্রোত বইছে, 1.5 লাখতক অধিক লোক ইয়াতে আজি এই জনসভাত সমবেত হওয়ার সম্ভাবপূর্ণ সম্ভাবনা আছে, কেন সেই অনুসারেই ইয়াতে চকীর ব্যবস্থা করা হয়েছে। আমি দেখাই গেছো ইয়ার পরিবেশ, আর এনেদরেই বর্তমান আগবাড়িছে। আর কেটামান ঘন্টার পিছতে প্রধানমন্ত্রীগী আহি উপস্থিত হব যোরহাটত, আর সাংবাদিকের প্রবেশ সোমাবলে দিয়া হওয়া নাই। যাচিত বীর লাচিত বরফুকনের যি মৈদামস্থলী আছে তাত অতি সীমিত সংখ্যক লোককে প্রধানমন্ত্রীগী যেটা তালে যাব, লাচিতর সুউচ্চ প্রতিমূর্তি উন্মোচন করব, তাত সোমাবলে নাই দিয়া, যদিও তাতে কেবাটাও অতি গুরুত্বপূর্ণ কার্যসূচী হব বলে আমি জানিব পাৰিছো। তাত যে পূজা করা হব, প্রধানমন্ত্রীগীকে শ্রদ্ধা জানাব, প্রণিপাত জানাব বীর লাচিত বরফুকনক। আর তার পাছতেই হয়তো যি 150 কোটি টাকা ব্যয় সাপেক্ষে যি এই উদ্যান গড় দিয়া হয়েছে লাচিত বরফুকনের সুউচ্চ প্রতিমূর্তি সহ, আর সেই উদ্যানে এক যে পর্যটন ক্ষেত্রলৈ যে পরিণত হব আর দেশজুড়ি যে সেই পর্যটন ক্ষেত্রে প্রসার লাভ করব সেয়া নিশ্চিত। আর আমি গৌতম, আপনি থাকিব, দৃশ্য দেখাই থাকক। আমি একটা বিরতির সময় হয়েছে, বিরতির পিছতে পুনের আপনার সঙ্গে সংযুক্ত হম। মেলেং মেটেলি পথারত এই মুহূর্ত উৎসবমুখর পরিবেশ, হাজার হাজার লাখপতি বাইদেউ আহি উপস্থিত হয়েছে, আর মোদীক ওসরের চাবলে পাই যথেষ্ট উৎফুল্লিত হয়ে উঠিব, আর সেইবাবের অধীর আগ্রহী মুহূর্ত। আর মোদীর সঙ্গে বুকলেট বিতরণ করব লাখপতি বাইদেউ সকলে। মুঠের উপর মোদীক আদরের এটা ব্যাপক প্রস্তুতি চলি আছে মেলেং মেটেলি পথার আর হুলুঙা পারত। আমি এই বিশেষ সম্প্রচার অব্যাহত রাখিম, লো একটা বাণিজ্যিক বিরতি।